মৰ্নিং এভৰিওৱান, আজি সপ্তমী হয় আৰু পূজাৰ শুভেচ্ছা আপোনালোক সকলোকে জনালোঁ। এতিয়া আমি জেলেবি বনাব লৈছোঁ ঘৰতে, আমি ফাৰ্ষ্ট টাইম বনাম আৰু ইউটিউবত চাই পেলাই বনাব লৈছোঁ, ইউটিউব শ্বৰ্টছত চাই পেলাই বনাব লৈছোঁ। ইমান সময় নাই মানে দীঘল ভিডিঅ' চাই থাকিবলৈ, অকণ ইফাল ইফাল হৈ যাব পাৰে, কিন্তু আমিয়ে খাম আৰু ৰেচিপিটো বনাবলৈ ষ্টাৰ্ট কৰোঁ আৰু। কি হল মানে নাই, পানী বেছি দিলা নহয় এই ঠিক নহল মানে চিৰাপটো কিমান দিবা দুটা মানুহৰ কাৰণে বেছি নালাগে আৰু কিমান দিছা পানী হাতেদি কৰিব লাগে পানী চামুচখন দি হ'ব কিটো লাগে তুমি শ্বৰ্ট চাই মেকানিক লাগিহে আহিলে কোনটো ব্ৰেক হ'ব নালাগে আমাৰ হেৰি দি দিয়া ময়দা কেনেকৈ চাইছোঁ চাবা হা এনেকৈ এনেকৈ লৈছোঁ নহয় কৰি দিওঁ
ঠিকে আছে নে বাৰু ওচৰত ঠিকে আছে চাইডত বহি আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, নতুন এটা ৰেচিপি লৈ আকৌ আহি আছোঁ।